Dreamland park ole aro taloke ami jam apnalok dekhuam tate goi kinu dekhibole pa apnalok agoto share korim aro aro eta ami goi thaku aro aji video tu apnalake sai akha koru bhal pabo aro aro video tu hekholeke apnalake sai jabo aro e amar rice bulaise ya aji video tu yahata samakta hol sasu tang miliale ka hi jabo এই আমি ড্রিমল্যান্ড পাই গলোহি গেটর সম্মুখ ভাগ আর ভিতরলে এটা সোমাই যাম আর ইয়াতে এন্ট্রি ফিস 500 কে লয় আগত অল্প কম আছিল বলে 400 আছিল এটা বাহি গল 500 টিকেট চিকট লয় আমি ভিতরলে সোমাই আইছো আর গাছা ইমান ভাল নাই আর সোয়ালি মোর মানে আপনারকে তো জানেই মই লং জার্নি একেবারে করব না আপনারকে কিছুমান টিপস দিবসুন মোক কমেন্টত যে বাসত আর উবেরত উঠিব নয় কি করব লাগে আমি মানে আধা রাস্তা পা নামি পেলায় আকো বেটে রিক্সা লো পেলায় আহিবলগিয়া হয়েছে মানে এনেকা অবস্থা তথাপি ব্লগটো আগুয়া নিবলে চেষ্টা করছো মই এইফালে আছে ড্রেস চেঞ্জ করার রুম যেহেতু আমি পানিত নামিব লাগিব সেকারণে ইয়াতে ড্রেসটো চেঞ্জ করে লব লাগিব আর এয়া করে ললো ধুনিয়াকে আর এতিয়া আমি একেবারে ভিতরের ফলে সোমাই আহিছো আর তাতে সুইমিং টুইমিং করব পারি আর এয়া দেখিছানে আজি বতরটো বহুত ভাল রোদ দি আছে ধুনিয়াকে সুইমিং করবলে ভালে হয়েছে বারো আর ইমান গরম লাগি আছে আর ইয়াত সাকে সুইমিং করে বহুত ভাল লাগিব দেই মজা লাগিব যেন লাগি আছে আর আমার দেহাতে তো পুরা ফুটি পাই আছে সুইমিং করবলে পাম বলে এয়া দেখিছানে ভিতরলে সোমাই আহিছো আমি এনেকে আর পুরা ভিড় হয়ে আছে মানুষের এয়া এফালে এটা আছে সৰু ল'ৰা ছোৱালী সুইমিং কৰিব পৰা পুল আৰু এইফালে ডাঙৰখিনি কৰিব পৰা দুটা আছে এনেকৈ আছে এইটো মানে তলৰ ষ্টেপটোত আছে এইখিনি বস্তু আৰু ওপৰতো বহুতখিনি বস্তু আছে দেখুৱাই থাকিম আপোনালোকক ড্ৰেছ চেঞ্জ কৰিব পাৰি আৰু ইয়াতে আমি বেগ চেগবোৰ থৈ ল'ম এতিয়া ধুনীয়াকৈ এনজয় কৰি আছে পানীত নামি দেউতাকৰ লগত মানে মই ওপৰত উঠি গলো একেবাৰে ওপৰত আৰু মানে বাক ভিডিঅ'টো কৰিবলৈ কৈ আছিলোঁ কেনেকৈ কৰিব লাগে কৈ আছিলোঁ এয়া ওপৰৰ পৰা মোক দেখিবলৈ কেনেকুৱা লাগিছে পৰুৱা পৰুৱা নিচিনা এয়া কাপোৰ চেঞ্জ কৰিলোঁ পূৰা ভিজি গ'লোঁ এয়া দেখিছেনে কাপোৰ চাপোৰ চেঞ্জ কৰি আহিছোঁ আৰু এতিয়া বেলেগ এফালে ফুৰিবলৈ যাম আৰু ক'ত যাম দেখি থাকিব আপোনালোকে আৰু কিবা কিবি আছে ইয়াতে চাবলৈ চাই লওঁগৈ আৰু এতিয়া এইফালে আমার দেহা আহি আছে দেউতাকৰ লগত বরফৰ ঘৰৰ ভিতৰত মা পুরা একদম জেকেট চেকেট পিন্ধি লৈছো আৰু এইফালে Oh,
তে এখন চিলড্রেন পার্ক আছিল তাতে দেখাতে অলপ খেলিলে আৰু হেখিনিনো কি দেখাই থাকি মাৰো হদায় আমাৰ ইয়াত দেখা নিছনে আৰু তেনেকুৱা বস্তুয়ে তাতে খেলিলে অলপ বৰ হিয়তে ইয়া আমি উঠি আহিছো একেবাৰে ওপৰলে আৰু বহুত ওপৰলে উঠিব লাগিব এখানে পাহাৰ নিছনা আছে আৰু ইয়াতে কিবা কিবি সাবলগিয়া বস্তু আছে আৰু আমি চাম আৰু এখনকে দেখি থাকি ধুনিয়াকৈ ইয়াত অলপ যে আমি অলপ আগত পানী খেলি আহিছিলোঁ আৰু সেইখিনি ধুনীয়াকৈ ইয়াৰ পৰা দেখি থাকি আৰু এতিয়া ওপৰলৈ আহি আছোঁ আৰু আৰু আহি আহি মানে ভৰি বিষ হৈ গৈছে বহুত কণ ওপৰলৈ উঠি আহিবলগীয়া আছে এনেই এপোৱা মানে থিয় নিচিনা বহুত ভাগৰ লাগি গৈছে আৰু ওপৰলৈ যাব লাগিব ইয়াত দেখিছেনে এফালেদি উঠি যাম ওপৰলৈ এফালেদি আমাৰ দেহা আৰু দেহা দেউতাক উঠি গ'ল এতিয়া মই উঠি যাম দেহা ইয়াত উঠি ল'লে এতিয়া মানে কম কমকে ঘূৰি আছে বেছি স্পীড ঘূৰালে মানে মোৰ ভয় লাগে বাৰু ইয়াতে বহুত ডেঞ্জাৰ ষ্টেপৰ আছে দেই ইয়াত মানে এইখন দেখিছেনে এনেধৰণে মানে ৰেলৰ আলি নিচিনা কেনেকৈ মানে ঝাটকা মাৰি দিয়ে আৰু ইয়াতে মানে একেবাৰে সৰু ল'ৰা ছোৱালী উঠাব নোৱাৰে 10 ইয়াৰ্চমানলৈকে উঠাব পাৰে চাগে আৰু সেইকাৰণে আমাৰ লগত আছিলে সৰু সৰু ল'ৰা ছোৱালী যে নুঠিলোঁ 3D হলত আহি গ'লোঁ ফিল্ম চাবৰ কাৰণে আৰু এয়া আমি বহি ল'লোঁ গ্লাছ শ্লাছ লগাই ধুনীয়াকৈ আৰু ইয়াত বহুত মজা লাগিলে চাই আৰু ইয়াত আমি চাই আছোঁ ধুনীয়াকৈ আৰু ইয়াত ছুইজাৰলেণ্ডত গৈ থকা নিচিনা লাগিছে পূৰা সাগৰৰ মাজে মাজে গৈ থকা নিচিনা লাগিছে আৰু বহুত মজা লাগিছিলে ইয়াতে পাই গ'লোঁ আৰু ইয়াত খানা আহি গ'ল এইফালে আছে মটন কাৰী আমাৰ আৰু এইফালে আছে চালাড আৰু এইপিনে আছে আমাৰ ফিছ ফ্ৰাই আৰু এইফালে দালি লগত আছে এনেকৈ আৰু এতিয়া খানাটো আমি ধুনীয়া আছে খাই লওঁ আমাৰ ৰুম আহি পাওঁতে মানে 9:30 বাজিলে এয়া খাই লৈছোঁ আৰু চবেই ধুনীয়াকৈ গুড মৰ্ণিং সকলোকে আৰু আজি গুৱাহাটীৰ 2nd দিন আমাৰ মানে 2 নম্বৰ দিন আৰু এয়া ৰাতিপুৱা উঠিলোঁ এতিয়া বাজিছে 7:34 আৰু ব্ৰাছ চাছ কৰিলোঁ কৰি মেলি আকৌ ধুনীয়াকৈ শুই আছোঁ আৰু এইফালে আমাৰ দেহা শুয়ে আছে তাই মানে ভাল টোপনি আহিছে চবৰে মানে কালি ৰাতি বহুত ভাল টোপনি আহিলে যিহেতু আমি বহুত কালি ফুৰিলোঁ খোজকঢ়া হ'ল সেইকাৰণে মানে বহুত ভাগৰ লাগিলে ধুনীয়া টোপনি আহিলে কালি আৰু চবৰে আমাৰ দেউতাকে এইফালে ব্ৰাছ কৰিলা নে ব্ৰাছ নকৰাকৈ আকৌ শুই থাকিলি কি হৈছিল এয়া দেখিছেনে হোটেলত ইমান একেবাৰে একদম বিচনা আহিবলৈ বিচৰা নাই মানে ঠাণ্ডা পাই পূৰা হৈ আছে আৰু দেই আৰু আমাৰ আজিও ক'ৰবাত যোৱা হ'ব চাগে আৰু ক'ত যাম সেইখিনি আপোনালোকক ভিডিঅ'ত দেখুৱাই থাকিম আৰু আমাৰ দেহা উঠাই নাই এতিয়ালৈকে আমি আৰু এতিয়া গা পা ধুম আৰু চবেই আজৰি হ'ম আৰু ধুই কৰি ধুনীয়াকৈ ব্ৰেকফাষ্ট কৰিমগৈ তাৰপিছত আৰু ওলাম আৰু এইটো ভিডিঅ' ইমানতে সামৰণি মাৰিবলৈ বিচাৰিছোঁ যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিল তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব সকলোৱে আৰু পুনৰ নকমা মোৰ অন্য এটা ভিডিঅ'ৰ সৈতে এতিয়ালৈ বাই বাই